উঠিবা হোৱাই নাইনে? ককায়ে পথাৰৰ পৰা আহিবই হ'ল। মা, কৰি উঠা নাই নেকি? এই ল'ৰাটো বৰ যে কি হ'ব, কিয় পানীবিলাক চাগে দিয়া খাই নাই। মা, উঠি দিওঁ দিয়া, কিয় নো ইমান খং কৰি থাক? মই ভাল কথা এটা ক'লে খং কৰাহে হয়। মা, মোক কলেজৰ কাৰণে টকা কেইটামান লাগিব। হেৰব উপায়, লোকৰ ঘৰৰ কাম কৰি কৰি ঘৰখনৰ লগতে তোকো পঢ়া খৰচ দিয়া আছো। ৰ'বাচোন মা, মই কিবা এটা কৰিম নহয়, চিন্তা নকৰিবা। হাঁহি দে মা, হাঁহি দে না, নে মাৰিবি মন, ইমান সৰু কথাতে মোক কিয় কৰ খং। হাঁহি দে মা, হাঁহি দে না, নে মাৰিবি মন, ইমান সৰু কথাতে মোক কিয় কৰ খং। পঢ়িম শুনিম ভালেই কৈ মই ডাঙৰ মানুহ, তোকে তুলি ফুৰিবলৈ গাড়ী এখন ল'ম। গাড়ী দেখি সকলোৱে বাটেৰি দিব, মোকে দেখাই জাননে মা তোৰেহে গুণ গাব। ঘৰে ঘৰে কাম কৰি ফুৰিছিলে যি, গাঁৱৰ মূৰৰ সেউতি যে তাইৰ পুতেকি। তেনেকেনো কিয় ক, সি জানো আমাৰ এই ল'ৰা নহয়। হ'ব দে, ভিতৰলৈ আহ। ইমান কথা কৈ আছ, তই কি গাঁৱত মহা নকৰিছ নেকি? হ'ব দামী নকৰিবি, কি কৰিবি? অলপ ভাল হ'ল, নহ'লে এই চৰটো নেক্সট টাইম আকৌ পৰিবি। কুকুৰ, তোক চাই ল'ম মই। জীৱন, বয়সৰ অহাৰ লগতে মোৰ বৰ কষ্ট হ'বলৈ ধৰিছে।
মা কৰো কিবাটা হলে আমাৰ দুখটো মুকলি হ'ব দিয়া ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা তাৰ যাতে কিবাটা হয় আৰু ভালে আছে আপোনাক মায়ে এবাৰ মাতি পঠাইছে তোক বহুত দিন দেখাই নাই অ হ'ব দে মই যাম দে জীৱন দা ভালে আছে ভালে আছো দিয়া জীৱন তাৰ কমখন কষ্ট কৰিছো নে হ'ব দে মই জানো নহয় তাৰ কিবা এটা হলেই হয় আৰু দে কি হয় ভগৱানে চকু মেলি চাই লৈ নাচায় তাৰ আশাতে কিবা এটা কৰি আছো তাক পঢ়ুৱাই আছো সপোনবোৰ কেতিয়া দি থক হয় ভালে দিয়া তোমাৰ কথাকে পাতি আছিলো তোমাৰ লগত কথা পাতা মই যাওঁ দিয়া যোৱা ডিপাৰ্টমেণ্টৰ মোৰ চাকৰি এটা ওলাইছে তাৰ কাৰণে মোক পইচা কেইটামান লাগিছিল তই যাবলৈ সাজু হ মই কিবা এটা কৰিম নহয় তই চিন্তা কৰিব নালাগে মোৰ কাৰণে তোৰ বহুত কষ্ট হৈছে ন নাই কৰোঁ মই তোৰ আশা নিশ্চয় পূৰণ কৰোঁ তোৰ এইখিনিৰ কাৰণে মই কৰিবই লাগিব মাটিখিনি বেচিবলৈ মনে নাছিলে সৰু ল'ৰাটোৰ কাৰণে বেচিবলগীয়া হৈছে মাটিডৰা এই তাৰ পৰা এই তালৈ আছে আপোনাৰ মোৰতো লোৱা মন নাই মানে নৈ বৰা মাটিৰ কাৰণে আপুনি কৈছে যেতিয়া মই বাৰু লওঁ বহুত বিপদত পৰিছোঁ সেইকাৰণে আপোনাক খবৰ দিলোঁ তেতিয়াহ'লে আপুনি মই 50,000 টকা দিছোঁ আপোনাক আৰু কৰো তুই যাবই হ'ল সোনকাল কৰ তুমি চিন্তা নকৰিবা মই চহৰৰ পৰা সোনকালেই আহিম ভালকৈ দেখিবি মাজে মাজে চিঠি পত্ৰ দি নেকি হ'ব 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 ভালকৈ থাকিবি এই টকাকেইটা ল খবৰ খাতি দি থাকিবি মাজে মাজে মই যাওঁ অকণমান দেৰি হৈছে ঐ ক'লৈ যাওঁ চহৰলৈ এটা পবিত্ৰ কামত ওলাইছোঁ তই মিছাতে অপবিত্ৰ কৰিব নালাগে চা মই মোৰ নিজৰ ভুল বুজি পাইছোঁ ব'ল মই তোক অলপ আগুৱাই দিওঁ নালাগে মই পাৰিম কিয় পাৰিম উঠ মই তোক অলপ আগুৱাই দিওঁ খুৰীদেউ জীৱন দাৰ ঘৰত আছেনে নাই সৰু খবৰ কিবা পাইছেনে তাৰ চাকৰি হ'ল বোলে নহয় আৰু কিবা কৈছে নেকি কি মই জানিছিলে তাৰ সপোন এদিন পূৰ হ'ব সি এতিয়া অইল ডিপাৰ্টমেণ্টৰ অফিচাৰ বোলে জীৱন ঘৰত নাই পথাৰত গ'ল তাৰ খবৰটো দিয়ে গজা আৰু চাহিনী লৈ Thank you.
কোন তুমি চেনেহি চিনিলো তোমাক মুখতে হাঁহিতি লৈ খুজি তো খুজি কৈ আহিছা মোকে জোকাবলৈ দেখি ঐ দেখি পৰে কলি মোৰ মৃত্যু দিন ওচৰ চাপিছে অৰূপ কবি তাক মই একোৱে দিব নোৱাৰিম তালৈ মোৰ বৰ মনত পৰিছে মা তুমি চিন্তা নকৰিবা মা সৰু ঘূৰি আহিব নহয় চিন্তা নকৰিব আপুনি কৈ দিয়ক দেখা মোৰ বুকুখন বৰকৈ ভাইছ জীৱনকতো চাবি তাৰ কাৰণে কি কোৱা নাছিলোঁ ভগৱানে জানো আমাক কিয় সপোনবোৰ এনেকুৱা কৰি পেলালে জীৱন দা তই চিন্তা নকৰিবি আমিবোৰ আছোঁ নহয় সৰু তুমি অঁ খাবা ককা দিয়া মা ক'ত সৰু মা চাগে মোক অভিনয় কৰি আছে ন তই অহা বহুত পলম হ'লো কি হ'ল কি হ'ল মা আমাৰ মাজত নাই কি হেৰুৱাব